Hello friends, welcome to my channel. Today I'm going to discuss about the Vienna Convention for the Protection of Ozone Layer. Ekhon hol international environmental law syllabus under GU Yadasil. Unit 1.1 provide for the ozone layer depletion and Vienna Convention for the Protection of Ozone Layer 1985. Year 2 hol 1985. এখন ভিয়েনা কনভেনশন ফর দ্য প্রটেকশন অফ অজন লেয়ার এই কনভেনশন খনর মেইন পারপাস হইছে অজন লেয়ার টু প্রটেক্ট করা কনভেনশন মিন্স ট্রিটি অর এগ্রিমেন্ট ফার্স্ট থিং প্লেস টু হল ভিয়েনা ফর প্রটেকশন পারপাস টু হল প্রটেক্ট করা প্রটেকশন অফ অজন লেয়ার আর তোর যোনটো অজন লেয়ার আছে সেই লেয়ার টু প্রটেক্ট করার কারণে এখন কনভেনশন বেসিক্যালি ইফ ইউ সি দ্য উইকিপিডিয়া ইয়াত ব্যাকগ্রাউন্ড টু পোৱা যায় ভিয়েনা কনভেনশন ফর দ্য প্রটেকশন অফ অজন লেয়ার ইয়াত দিয়া আছে ভিয়েনা কনভেনশন ফর দ্য প্রটেকশন অফ অজন লেয়ার ইজ এ মাল্টি লেটারেল এনভাইরনমেন্টাল এগ্রিমেন্ট এইটো এখন হল এনভাইরনমেন্টাল এগ্রিমেন্ট মানে এগ্রিমেন্টখানে এনভাইরনমেন্টাল ম্যাটারটো ডিল করে সেইকাৰণে এইটোক এনভাইরনমেন্টাল এগ্রিমেন্ট বুলি কোৱা যায় আৰু মাল্টি লেটারেল মানে ইয়াত ভেৰিয়াছ পাৰ্টিছ দুটাতকৈ বেছি পাৰ্টি ইনভল্ভ আছে সেইকাৰণে এইটোক কয় মাল্টি লেটারেল সাইন্ড ইন 1985 আমি ইয়াৰটো মনত ৰখা দৰকাৰ এইটো সাইন কৰা হৈছিল 1985 চনত দেট প্ৰভাইড ফ্ৰেমৱৰ্ক ফৰ ইণ্টাৰনেশ্যনেল ৰিডাকশ্যন ইন দ্য প্ৰডাকশ্যন অফ ক্লৰ'ফ্লৰ'কাৰ্বন যিটোৱে এটা ফ্ৰেমৱৰ্ক প্ৰভাইড কৰিছে মানে এটা কাইণ্ড অফ গাইডলাইনছ প্ৰভাইড কৰিছে ফৰ ইণ্টাৰনেশ্যনেল ৰিডাকশ্যন মানে ৰিডিউচ কৰা কমোৱা ইণ্টাৰনেশ্যনেল লেভেলত মানে চব ষ্টেডি কিবা এটা কমোৱা ইন দ্য প্ৰডাকশ্যন অফ ক্লৰ'ফ্লৰ'কাৰ্বনছ যোনটো ক্লৰ'ফ্লৰ'কাৰ্বনৰ প্ৰডাকশ্যন হয় চি এফ চি এইটো গ্ৰীণ হাউচ গেছ বুলিও কোৱা হয় যোনটো অজন লেয়াৰৰ ডিপ্লিচনৰ কাৰণে বা বেলেগ বেলেগ এনভাইৰনমেণ্টেল পলিউশ্যনৰ কাৰণে ৰেছপঞ্চিবল ক্লৰ'ফ্লৰ'কাৰ্বন গ্ল'বেল ৱাৰ্মিং বা বেলেগ গ্ৰীণ হাউচ ডিউ টু দেয়াৰ কণ্ট্ৰিবিউচনছ টু দ্য ডিষ্ট্ৰাকশ্যনছ অফ অজন লেয়াৰ বিকজ ক্লৰ'ফ্লৰ'কাৰ্বন চি এফ চিয়ে অজন লেয়াৰটো আৰ্থ যোনটো অজন লেয়াৰ আছে ষ্ট্ৰেটস্ফিয়াৰ লেয়াৰত সেই অজন লেয়াৰটো ডিষ্ট্ৰয় কৰাত কণ্ট্ৰিবিউট কৰে ৰিজাল্টিং ইন এন ইনক্ৰিজড থ্ৰেট অফ স্কিন কেঞ্চাৰ আৰু সেইটো এটা এফেক্ট হিউমেন মানুহৰ ওপৰত এটা এফেক্ট হ'ল এইটো এটা স্কিন কেঞ্চাৰ কৰে বিকজ আৰ্থৰ যোনটো ইউ ভি ৰেজ সেই ৰেজটো ডাইৰেক্ট মানুহৰ স্কিনত পৰিব দিয়ে সেইকাৰণে সেইটো স্কিন কেঞ্চাৰ কৰিব পাৰে সেইটো মানুহৰ ওপৰত থকা এফেক্ট অজন লেয়াৰৰ নাও এইখিনি ইনফৰ্মেশ্যন মনত ৰখা দৰকাৰ ফাৰ্ষ্ট অফ অল এইটো ছাইন কৰা হৈছিল 22 মাৰ্চ 1985 22 মাৰ্চ এইটো মাৰ্চেই চলিছে টুডে প্ৰবেবলি 16 মাৰ্চ হ'ব চ' 22 মাৰ্চ 1985 লোকেশ্যন আছিল প্লেচটো আছিল ভিয়েনা সেইকাৰণে এইটোক কয় ভিয়েনা কনভেনশ্যন মানে কাইণ্ড অফ এগ্ৰিমেণ্ট ফৰ দ্য প্ৰটেকশ্যন অফ অজন লেয়াৰ পাৰপাছটো আছিল অজন লেয়াৰটো প্ৰটেক্ট কৰা এফেক্টিভ হৈছিল 22 ছেপ্টেম্বৰ 1988 পৰা ইয়াত 1985 আছে ইয়াত 1988, 1985, 1986, 1987, 1988 চ' এতিয়াইটো মনত ৰখা দৰকাৰ দেন 22 ছেপ্টেম্বৰ 22 মাৰ্চ 22 ছেম ইয়াতো 22 ছেম বাট এটা হ'ল মাৰ্চ আৰু এটা হ'ল ছেপ্টেম্বৰ আৰু ইয়েৰটো ডিফাৰেণ্ট 1985 আৰু 1988 দেন কামছ কণ্ডিশ্যনছ ৰেটিফাইডিফিকেশ্যন বাই 20 ষ্টেট তেতিয়া 20 ষ্টেটত ৰেটিফাই হৈছিল ছিগনেচাৰ ইজ 28 ৰেটিফায়াৰ্ছ 197 ডিপ'জিটৰী ছেক্ৰেটৰী জেনেৰেল অফ দ্য ইউনাইটেড নেশ্যনছ এইটো হ'ল কনভেনশ্যনটোৰ বেকগ্ৰাউণ্ড ডিউৰিং দ্য 1970s 1970 চনত ৰিচাৰ্চ ইণ্ডিকেটেড ডেট মেন মেড ক্লৰ'ফ্লৰ'কাৰ্বনছ মেন মেড মানুহৰ দ্বাৰা যোনটো ক্লৰ'ফ্লৰ'কাৰ্বনছ বনোৱা যায় মানুহৰ দ্বাৰা মানে ভেহিকেল এমিশ্যন অট'মোবাইলছৰ পৰা ওলোৱা যিখিনি গেছ বা ইণ্ডাষ্ট্ৰী সেইখিনি হ'ল মেন মেড তাৰ পৰা কিছুমান এক্সেছিভ চি এফ চি ক্লৰ'ফ্লৰ'কাৰ্বন এমিশ্যন হৈছিল ৰিডিউচ এণ্ড কনভাৰ্ট অজন যোনটোৱে অজন লেয়াৰটো থিন কৰে তাৰ যোনটো লেয়াৰ আছে সেইটো থিন কৰি দিয়ে বা কনভাৰ্ট অজন মলিকিউলছ ইন দ্য এটমছফিয়াৰ চি এফ চি আৰু ষ্টেবল মলিকিউলছ কম্পষ্ট অফ কাৰ্বন চি এফ চি আৰু ষ্টেবল মলিকিউল চি এফ চিটো হ'ল ষ্টেবল মলিকিউল যোনটো কম্পজ হয় তিনিটা বস্তুৰ দ্বাৰা কাৰ্বন ফ্লৰাইড এণ্ড ক্লৰাইন ডেট ৱেৰ ইউজ প্ৰমিনেণ্টলি ইন প্ৰডাক্টছ ৰেফ্ৰিজৰেটৰ যোনটো বস্তু ৰেফ্ৰিজৰেটৰটো ইউজ হয় দ্য ট্ৰিট মানে যোনটো হাৰ্মফুল এফেক্ট বা ট্ৰিট এছ'চিয়েটেড হৈ আছে উইথ ৰিডিউচড অজন লেয়াৰ অজন অজন যোনটো ৰিডিউচড অজনৰ লগত যোনটো ট্ৰিট এছ'চিয়েট হৈ আছে সেইটো পুষ্ট দ্য ইছ্যু টু দ্য ফৰ ফ্ৰণ্ট অফ দ্য গ্ল'বেল ক্লাইমেট ইছ্যুজ গ্ল'বেল ক্লাইমেট ইছ্যু মানে ইণ্টাৰনেশ্যনেল লেভেলত
important recognition লাভ কৰিছিল and gained promotion through organization such as World Meteorological Organization and the United Nations. United Nations ইয়াৰ ওপৰত ইম্পৰ্টেন্স আছিল তেতিয়া সেইটো টাইমত. The Vienna Convention has agreed upon the Vienna Conference of 1985. Vienna Convention আগতে Vienna Conference এখন হৈছিল 1985 চনত. Web place আছিল তেতিয়া Vienna and entered into force in 1988 আৰু 1988 Vienna Convention খন really force আহিছিল মানে ইমপ্লিমেণ্ট হৈছিল. The Vienna Convention provided the framework necessary to create regulatory measures. এটা framework provide কৰিছে, that means kind of guidelines provide কৰিছে যোনটো necessary আছিল, important আছিল for regulatory measures মানে আজিকালি এইটো regulate কৰা বা modify কৰা changes আনা তাৰ মাজত in the form of Montreal Protocol আৰু Montreal Protocol এটাও আছিল. Vienna Convention on total 197 state ratify hisil eto mona rakhibo 197 state ratify korisil all United Nations members as well as Holy See, Niue and the Cook Islands. United Nations is like members as India United Nations member hoy, so all United Nations members as well as Holy See, Niue and the Cook Islands ro yat ratify korisil as well as European Union yat ratify korisil te bahut members as 197 total. While not a binding agreement, it acts as a framework for the international efforts to protect ozone layer. It is a framework guidance for crisis. It's most primary crisis. However, it does not include legally binding reduction goals for the use of CFC, the main chemical agents causing ozone depletion. It is a Vienna Convention. It is a preamble to provide crisis object of the convention. The parties to the convention and party bore aware of the potentially harmful impact of human health and the environment through modification of ozone layer. It is a preamble to provide crisis a convention cannot zibala party ase, all the parties are aware mane jane here to knowledge ase about the potentially harmful impact jonto potentially harmful impact ase environment or human health or abroad jonto arise hobo ozone layer destruction or human health or kisman cancer hoy ba kisman kind of illness hoy manuharu heburor proti parties bilak jun convention or junkini parties ase he had ever hoy. So preamble first line to he kise, then second line kise recalling the pertinent provisions of the Declaration of the United Nations Conference on Human Environment. United Nations into conference asil on human environment. The Principle 21 provide kurise je state have in accordance with the Charter of the United Nations and Principles of International Law states buror eta right ase. He right to provide kara hoise in accordance with the charter of the United Nations. United Nations organization has into charter ase tarra he to rights provide kara hoise plus international laws bilak principle ase tar pura eta right ase state or he to hol state bilak sovereign hoy bordoman state bilak sovereign right to exploit their own resources ekane sovereign state bilak right ase nijor territory bitor jekhini resources ase he resources kin exploit kara ba use kara jene thore he te bisare present to their own environmental policies mate and the responsibility to ensure that activities within the jurisdiction to not only states sovereign right not only to right ase right eta phale ase but eta phale duty ba responsibility ase eto hol responsibility eto hol right sovereign right to hol nijor environmental jekhini resources ase for example india jekhini resources ase environment jekhini resources ase ekhini india nijor mate use korbo pare nijor environmental policy r onuhori that is the right governance eta responsibility ase her responsibility to hold to ensure that activities within their jurisdiction activities akhan state or jurisdiction of those activities take for example in their territory bitor jekhini environmental related activities kore by our control ba control kore hekhini ek damage na kore balek ekhan state or environment dog. For example acid rain into transboundary problem ekhan state or pran ekhan state lo he acid rain to jai because bata bostu eta dhori rakhibo nori air pollution to dhori rakhibo nori hekhane nijor boundary to pollution kora logote belag ekhon state or boundary pollution kore hekane state or tenuka dhoronor right nai responsibility ase je nijor boundary kora activities bilake belag ekhon state or nijor boundary ba nijor jurisdiction to jekin activities kore hekane activities ase belag ekhon state or jote pollution na kore hetu eta state or responsibility ase right to ase nijor resources bilak exploit kora tar porense responsibility ase je belag resources bilak exploit na kora. So, our control do not cause damage to environment of other states or areas beyond the limits of national jurisdiction. National jurisdiction or beyond bahiro area black or India or bahiro black country in the environmental pollution or carbon or nature activities or dara. Then third line you provide kurise taking into account the circumstances and particular requirements of developing countries. Taking into account it important law is the circumstances and particular requirements of developing countries. Developing countries are the black country it like developed no he black or developing country. He country block is one financial assistance by its provide kora financial help provide kora
যায় বাই ডেভেলপড কান্ট্রিজ ডেভেলপ কান্ট্রিবিলাকে ডেভেলপিং কান্ট্রিজবিলাকক এনভাইরনমেন্টেল পলিচিবিলাক ইমপ্লিমেন্ট কৰিবলৈ ফাইনেন্সিয়েল এসিষ্টেন্স প্ৰভাইড কৰে সেইটো নিডটো ইম্পৰ্টেঞ্চটো দিব লাগিব ভিয়েনা কনভেনশ্যন যাতে ডেভেলপিং কান্ট্রি হাতত ইমানখিনি পইচা নাথাকে ফাইনেন্সিয়েল ৰিচোৰ্চেছ নাথাকে ফাইনেন্সিয়েল হেৰি নাথাকে যোনটোৰ দ্বাৰা সিহঁতে এনভাইৰনমেণ্টেল পলিচিছবিলাক ইমপ্লিমেণ্ট কৰিব পাৰে তাৰ কাৰণে ডেভেলপড কাণ্ট্ৰিবিলাকে ডেভেলপিং কাণ্ট্ৰিবিলাকক হেল্প কৰিব লাগিব সেইকাৰণে এইটো লাইনে প্ৰভাইড কৰিছে যে টেকিং ইন টু একাউণ্ট চাৰ্কামষ্টেন্সেছ এণ্ড পাৰ্টিকুলাৰ ৰিকুৱাৰমেণ্টছ পাৰ্টিকুলাৰ ৰিকুৱাৰমেণ্টছ মানে যোনটো ফাইনেন্সিয়েল ৰিকুৱাৰমেণ্টছ থাকে অফ ডেভেলপিং কাণ্ট্ৰি ডেভেলপিং কাণ্ট্ৰি ফাইনেন্সিয়েল ৰিকুৱাৰমেণ্টছটো ইম্পৰ্টেঞ্চ দিব লাগিব কনচিডাৰ কৰিব লাগিব দেন ফৰ্থ লাইনে প্ৰভাইড কৰিছে মাইণ্ডফুল অফ ৱৰ্ক এণ্ড ষ্টাডিজ প্ৰচিডিং উইথ বোথ ইণ্টাৰনেশ্যনেল এণ্ড নেশ্যনেল অৰ্গেনাইজেশ্যনছ মাইণ্ডফুল অফ ৱৰ্ক এণ্ড ষ্টাডিজ ষ্টাডিজ মানে এইটো কৈছে ৰিচাৰ্চ ৰিচাৰ্চ বুজিছে ট্ৰান্সমিশ্যন অফ ইনফৰমেশ্যন ৰিচাৰ্চ ইম্পৰ্টেণ্ট তেতিয়া ৰিচাৰ্চৰ দ্বাৰা চাইণ্টিফিক এণ্ড টেকনলজিকেল ৰিচাৰ্চ বা এডভান্সমেণ্টৰ জৰিয়তে এনভাইৰনমেণ্টেল প্ৰব্লেমবিলাক ছল্ভ কৰিব পাৰি বা অজন লেয়াৰ ডিপ্লেশ্যন ৰিডিউচ কৰিব পাৰি কণ্ট্ৰল কৰিব পাৰি সেইকাৰণে ৰিচাৰ্চৰ দৰকাৰ ৰিচাৰ্চ ইজ ভেৰি ইম্পৰ্টেণ্ট প্ৰচিং উইথ বহুত ইণ্টাৰনেশ্যনেল এণ্ড নেশ্যনেল অৰ্গেনাইজেশ্যনছ আৰু ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনতো ৰিচাৰ্চ হ'ব পাৰে বা নেশ্যনেল অৰ্গেনাইজেশ্যনছ এখন ষ্টেটৰ অৰ্গেনাইজেশ্যনতো ৰিচাৰ্চ হ'ব পাৰে এণ্ড পাৰ্টি ইন পাৰ্টিকুলাৰ দ্য ৱৰ্ল্ড প্লেন অফ একশ্যনছ আৰু ৱৰ্ল্ডৰ কি একশ্যনছ আছে অন অজন লেয়াৰ ৱৰ্ল্ডে কি একশ্যন লয় অফ দ্য ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰাম ইণ্টাৰনেশ্যনেল এনভাইৰনমেণ্টেল প্ৰগ্ৰামৰ আণ্ডাৰত কি একশ্যন লয় সেইটো এটা ইম্পৰ্টেণ্ট তেতিয়াহ'লে ফৰ্থ লাইনটো ইম্পৰ্টেঞ্চ দিছে চাইণ্টিফিক এণ্ড টেকনলজিকেল ৰিচাৰ্চৰ ওপৰত বা ষ্টাডিজবিলাকৰ ওপৰত বহুত নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনছ এণ্ড পাৰ্টিকুলাৰলি ইম্পৰ্টেঞ্চ আছে ৱৰ্ল্ড প্লেন অফ একশ্যন অন দ্য অজন লেয়াৰ অফ দ্য ইউনাইটেড নেশ্যনেল এনভাইৰনমেণ্ট প্ৰগ্ৰাম আছে সেইটো দ্বাৰাও কিছুমান ৰিচাৰ্চ কেৰি কৰিব পাৰি দেন প্ৰিএম্বলটোৰ ফিফ্থ লাইনটোৱে প্ৰভাইড কৰিছে মাইণ্ডফুল অলছ' দ্য প্ৰিকশ্যনৰী মানে খজেছ হোৱা ফৰ এক্সাম্পল সাৱধানতা আগতীয়াকৈ আহিবলগীয়া কিবা এটা প্ৰব্লেমৰ কাৰণে আগতীয়াকৈ ল'বলগীয়া কিছুমান সাৱধানতা প্ৰিকশ্যনেৰী মেজাৰ্ছ কিছুমান ফৰ দ্য প্ৰটেকশ্যন অফ অজন লেয়াৰ উইচ হেভ অলৰেডি বিন টেকেন এট দ্য নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল লেভেল আৰু অলছ' সিহঁতে মাইণ্ডফুল হৈছে সেইটোৰ ওপৰত ইম্পৰ্টেঞ্চ দিছে কিছুমান প্ৰিকশ্যনেৰী মেজাৰ্ছ আগতীয়াকৈ কিছুমান সাৱধানতা ল'বলগীয়া হৈছে বহুত নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল লেভেল দুইটা লেভেলতে নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল দেন ছিক্স লাইনটো প্ৰভাইড কৰিছে এৱাৰ ডেট মেজাৰ্ছ টু প্ৰটেক্ট দ্য অজন লেয়াৰ ফ্ৰম মডিফিকেশ্যনছ ডিউ টু হিউমেন এক্টিভিটিজ ৰিকুৱাৰ ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন দেন ছিক্স লাইনটোৰ ইম্পৰ্টেণ্ট কী ৱৰ্ড হ'ল দেন ফিফ্থ লাইনটোৱে ইম্পৰ্টেঞ্চ দিছে ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যনৰ ওপৰত মানে ষ্টেটবিলাকে এখন ষ্টেটে আন এখন ষ্টেটৰ লগত ইণ্টাৰনেশ্যনেলি কোঅপাৰেট কৰিব লাগিব কোঅপাৰেশ্যন এণ্ড একশ্যনছ আৰু তাৰ ওপৰত একশ্যন লোৱা বা তাক ইমপ্লিমেণ্ট কৰা এণ্ড শ্বুড বি বেছড অন ৰিলিভেণ্ট চাইণ্টিফিক এণ্ড টেকনিকেল কনচিডাৰেশ্যন সেই কোঅপাৰেশ্যনটো চাইণ্টিফিক বা টেকনিকেল কনচিডাৰেশ্যনৰ ওপৰত বেছ কৰি পেলাই হ'ব লাগিব মানে চাইণ্টিফিক আৰু টেকনিকেল ৰিচাৰ্চটো দৰকাৰী তাৰ ওপৰত সেইবিলাক বস্তু ইমপ্লিমেণ্ট কৰা বা এনফৰ্চ কৰা বা কোঅপাৰেট কৰা সেইটো চাইণ্টিফিক আৰু টেকনিকেল কনচিডাৰেশ্যনবিলাকৰ ওপৰত মানে তাৰ ওপৰত ৰিচাৰ্চৰ ষ্টাডিবিলাকৰ ওপৰত বেছ কৰিব লাগিব তাৰপিছত পিছৰ লাইনটোৱে কৈছে এৱাৰ অলছ' ডেট নিড ফৰ ফাৰ্ডাৰ ৰিচাৰ্চ এণ্ড ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ টু ফাৰ্ডাৰ ডেভেলপ চাইণ্টিফিক নলেজ অফ দ্য অজন লেয়াৰ এণ্ড পচিবল এডভাৰ্চ এফেক্টছ ৰিজাল্টিং ফ্ৰম ইটছ মডিফিকেশ্যনছ ইয়াৰ ওপৰত আৰু ফাৰ্ডাৰ ৰিচাৰ্চ আৰু ছিষ্টেমেটিক অবজাৰ্ভেশ্যনৰ দৰকাৰ ছিষ্টেমেটিক অবজাৰ্ভেশ্যন আৰু ৰিচাৰ্চ বা ষ্টাডিৰ দৰকাৰ তাৰ দ্বাৰা যাতে আমি এটা চাইণ্টিফিক নলেজ ডেভেলপ কৰিব পাৰোঁ অজন লেয়াৰটোৰ বিষয়ে আৰু তাৰ পচিবল যিখিনি এডভাৰ্চ এফেক্টছ আছে মানে যিখিনি হাৰ্মফুল এফেক্টছ আছে যোনটো হিউমেনৰ ওপৰতো থাকে বা এনভাইৰনমেণ্টে যে হ'ল তাৰ ওপৰতো অজন হাৰ্মফুল এফেক্ট আছে সেইবিলাকৰ ওপৰত ফাৰ্ডাৰ ৰিচাৰ্চৰ দৰকাৰ দেন লাষ্ট লাইনে কৈছে ডেটাৰমাইন টু প্ৰটেক্ট হিউমেন হেল্থ ইম্পৰ্টেণ্ট বিকজ অজন লেয়াৰৰ যোনটো ইভি ৰে আছে সেই ৰেটোৱে স্কিন কেঞ্চাৰ বা তেনেকুৱা ধৰণৰ কিছুমান ডিজিজ কৰিব পাৰে মানুহৰ মাজত এণ্ড এনভাইৰনমেণ্ট এগেইনষ্ট এডভাৰ্চ নট অনলি হিউমেন হেল্থ বাট এনভাইৰনমেণ্ট আছে হ'ল এফেক্ট কৰে এগেইনষ্ট এডভাৰ্চ এফেক্ট ৰিজাল্টিং ফ্ৰম মডিফিকেশ্যন অফ দ্য অজন লেয়াৰ যোনটো অজন লেয়াৰ ডিষ্ট্ৰাকশ্যন বা মডিফিকেশ্যন হয় তাৰ দ্বাৰা যোনটো এডভাৰ্চ এফেক্ট হিউমেন হেল্থ বা এনভাইৰনমেণ্ট এছ এ হ'ল লোৱাৰ ওপৰত হয় তাৰ ওপৰতো এটা তাক প্ৰটেক্ট কৰিবৰ কাৰণে ষ্টেট পাৰ্টিছবিলাক ডেটাৰমাইণ্ড হৈছে প্ৰটেক্ট কৰিবৰ কাৰণে ডেটাৰমাইণ্ড হৈছে প্ৰটেক্ট ৱৰ্ডটো কি ৱৰ্ড ইউজ হৈছে ইম্পৰ্টেণ্ট হেভ এগ্ৰিড এজ ফল'জ আৰ্টিকল ৱানে প্ৰভাইড কৰিছে চাৰ্টেইন ডেফিনিশ্যনছ ডেফিনেশ্যনছটো প্ৰথম ডেফিনেশ্যনটো হৈছে দ্য অজন লেয়াৰ ডেফিনেশ্যন অফ দ্য অজন লেয়াৰ অজন লেয়াৰ মানে কি মিনছ দ্য লেয়াৰ অফ এটমছফিয়াৰিক অজন এটমছফিয়াৰিক বায়ুমণ্ডলৰ যোনটো অজন আছে সেই লেয়াৰটো এবভ দ্য প্লেনেটৰী বাউণ্ডৰী লেয়াৰ প্লেনেটৰী বাউণ্ডৰী লেয়াৰৰ এবভ যোনটো অজনৰ এটমছফিয়াৰিক লেয়াৰ আছে সেইটোক কয় দ্য অজন লেয়াৰ এডভাৰ্চ এফেক্ট মানে কি এডভাৰ্চ এফেক্ট মানে জানুৱালি আমি বুজোঁ হাৰ্মফুল এফেক্ট ৰাইট এডভাৰ্চ এফেক্টছ মিনছ চেঞ্জেছ ইন দ্য ফিজিকেল এনভাইৰনমেণ্টৰ বায়'টা ফিজিকেল এনভাইৰনমেণ্টৰ যিটো চেঞ্জ আহে এনভাইৰনমেণ্টৰ ফিজিকেল প্ৰপাৰ্টিজটোৰ ওপৰত যোনটো চেঞ্জ আহে আৰু বায়'ডাটোৰ ওপৰত ইনক্লুডিং চেঞ্জেছ ইন ক্লাইমেট এইটো হে ক্লাইমেটো চেঞ্জ কৰে অফকোৰ্চ উইচ হেভ ছিগনিফিকেণ্ট যেনেকৈ ক্লাইমেট চেঞ্জ যোনটোৰ পৰা আমি গ্ল'বেল ৱাৰ্মিং হয় বা
ঠাণ্ডা হয় কেতিয়াবা গৰম হয় কেতিয়াবা উইচ হেভ ছিগনিফিকেণ্ট ডেটেৰিয়াছ এফেক্টছ অন হিউমেন হেল্থ যাৰ এটা ছিগনিফিকেণ্ট এফেক্ট থাকে হিউমেন হেল্থৰ ওপৰতো অৰ অন দ্য কম্পজিশ্যন ৰিজালেঞ্চ এণ্ড প্ৰডাক্টিভিটি অফ নেচাৰেল এণ্ড মেনেজ ইক'চিষ্টেম ইক'চিষ্টেমটো এটা কম্পজিশ্যন থাকে ৰিজালেঞ্চ থাকে বা প্ৰডাক্টিভিটি থাকে আৰু তোৰ এটা প্ৰডাক্টিভ পাৱাৰ থাকে সেই পাৱাৰটো কমাই দিয়ে নেচাৰেল এণ্ড মেনেজ ইক'চিষ্টেম ইক'চিষ্টেমটো হ'ল ইক'চিষ্টেমত কনজিষ্ট কৰে বহুত বায়'টিক এণ্ড এবায়'টিক এলিমেণ্টছ মানে লিভিং বা নন লিভিং ডেট মিনছ জীৱ প্ৰাণী প্লেণ্টছ এনিমেলছ আৰু তাৰ ওপৰত ফিজিকেল বস্তুবিলাকো ইক'চিষ্টেমত ইনক্লুড হয় অৰ এটা মেটেৰিয়েল ইউজ অন অন মেটেৰিয়েলছ ইউজফুল টু মেন কাইণ্ড আৰু কিছুমান ৰিচাৰ্চ বা মেটেৰিয়েলছ থাকে মেন কাইণ্ডৰ কাৰণে হিউমেন বিংছৰ কাৰণে যোনটো ইউজফুল হয় সেইটোকো এফেক্ট কৰে চ' এডভাৰ্ছ এফেক্ট মানে এনভাইৰনমেণ্ট যোনটো এফেক্ট এজ এ হোল গোটেই এনভাইৰনমেণ্টৰ ওপৰত মানুহৰ ওপৰত ক্লাইমেটৰ ওপৰত ইক'চিষ্টেম বায়'ডাইভাৰ্চিটিৰ ওপৰত নেচাৰেল ৰিচাৰ্চৰ ওপৰত প্ৰত্যেকটো বস্তুৰ ওপৰত যোনটো এফেক্ট কৰে সেইটোকো এডভাৰ্ছ এফেক্ট মানে এডভাৰ্চলি মানে এডভাৰ্চলি মানে বহুত বেছিকৈ এডভাৰ্ছ বেছিকৈ এফেক্ট কৰে এডভাৰ্ছ এফেক্ট হাৰ্মফুল এফেক্ট তাৰপিছত প্ৰভাইড কৰিছে ডেফিনেশ্যন অফ অল্টাৰনেটিভ ছাবষ্টেন্স অল্টাৰনেটিভ নাও দেন ডেফিনেশ্যন হৈছে অল্টাৰনেটিভ টেকন'লজিচ এণ্ড অৰ ইকুইপমেণ্ট অল্টাৰনেটিভ টেকন'লজিছ আৰু ইকুইপমেণ্ট মানে অল্টাৰনেটিভ মানে অসমীয়াত কয় বিকল্প বেলেগ এটা ৱে বা মিনছ অল্টাৰনেটিভ টেকন'লজিছ আৰু ইকুইপমেণ্ট মিনছ টেকন'লজিছ আৰু ইকুইপমেণ্ট টেকন'লজি বুজাইছে বা ইকুইপমেণ্ট বুজাইছে দ্য ইউজ অফ উইচ মেক্স ইট পচিবল টু ৰিডিউচ ইয়াৰ এফেক্টিভলি এলিমেণ্ট এমিশ্যনছ যোনটো ইউজ কৰিলে বিকল্প ব্যৱস্থা যোনটো ইউজ কৰিলে এইটো পচিবল হ'ব ৰিডিউচ কৰা বা এফেক্টিভলি এলিমিনেট কৰা এমিশ্যনছ অফ ছাবষ্টেঞ্চেছ ছাবষ্টেঞ্চেছ যিবিলাক ফৰ এক্সাম্পল চি এফ চি ক্লৰ'ফ্লৰ'কাৰ্বনছ সেই ছাবষ্টেঞ্চবিলাক যোনটো এমিশ্যন হয় যোনটো ওলায় ছাবষ্টেঞ্চখিনি সেইটো এলিমিনেট কেনেকৈ কৰিব কি বিকল্প টেকন'লজি আছে যিবিলাক ইউজ কৰিলে ছাবষ্টেঞ্চটো কমিব এমিশ্যনটো কমিব উইচ হেভ অৰ আৰ লাইকলি টু হেভ এডভাৰ্ছ ইফেক্ট যোনটো এটা অজন লেয়াৰৰ ওপৰত এডভাৰ্ছ এফেক্ট থাকিব সেইখিনি কমাবলৈ কাৰণে কোনটো টেকন'লজি ইউজ কৰিব বিকল্প পদ্ধতি ইউজ কৰিব সেইটোকে কয় অল্টাৰনেটিভ টেকন'লজিছ ফৰ ইকুইপমেণ্ট দেন কামছ অল্টাৰনেটিভ ছাবষ্টেঞ্চেছ অল্টাৰনেটিভ ছাবষ্টেঞ্চেছ মানে কি বিকল্প ছাবষ্টেঞ্চ যোনটো মেইন ছাবষ্টেঞ্চেছ ইজ ৰিডিউচ এলিমিনেট অৰ এভইড এডভাৰ্ছ এফেক্টছ অন এনভাইৰনমেণ্ট সেইটো কাইণ্ড অফ ছাবষ্টেঞ্চেছ যোনটোৱে ৰিডিউচ কৰে এলিমিনেট কৰে বা এভইড কৰে এনভাইৰনমেণ্টৰ ওপৰত থকা এডভাৰ্ছ এফেক্টক ৰিডিউচ এলিমিনেট বা এভইড কৰে সেইটোক কয় অল্টাৰনেটিভ ছাবষ্টেঞ্চ পাৰ্টিজ মিন পাৰ্টিজটোৱে কনভেনশ্যন কনভেনশ্যনৰ যিখিনি পাৰ্টিজ আছে সেইটোক পাৰ্টিক বুজায় ৰিজনেল ইকনমিক ইণ্টাগ্ৰেশ্যন অৰ্গেনাইজেশ্যন মিনছ এণ্ড অৰ্গেনাইজেশ্যন দুটা অৰ্গেনাইজেশ্যন হ'ল কনষ্টিটিউটেড বাই ছুবৰেগন ষ্টেট এই অৰ্গেনাইজেশ্যনটো কনষ্টিটিউট কৰা হ'ব ছুবৰেগন ষ্টেটছবিলাকৰ দ্বাৰা অৰ অফ এ গিভেন ৰিজন এটা ৰিজন ফৰ এক্সাম্পল এছিয়া তেনেকুৱা এটা ৰিজন ছুবৰেগন ষ্টেটছবিলাকে যিটো অৰ্গেনাইজেশ্যন কৰে সেইটো কয় সেইটো কোৱা হ'ব ৰিজনেল ইকনমিক ইণ্টাগ্ৰেশ্যন অৰ্গেনাইজেশ্যন উইচ হেজ কম্পিটেঞ্চ ইন ৰেচপেক্ট অফ মেটাৰ্ছ গভৰ্ণ বাই দিছ কনভেনশ্যন যোনখিনি কম্পিটেঞ্চ থাকিব মেটাৰ্ছবিলাক কনভেনশ্যনে যোনখিনি ডিল কৰিছে সেইখিনি মেটাৰ্ছৰ ৰিলেটেড কিছুমান কম্পিটেঞ্চ থাকিব আৰু ইটছ প্ৰটকল এণ্ড হেজ বিন ডিউলি অথৰাইজড ইন একৰ্ডেঞ্চ উইথ দ্য ইণ্টাৰনেল প্ৰচিডিউৰ্ছ টু ছাইন ৰেটিফাই একচেপ্ট এপ্ৰুভ একচেপ্ট টু দ্য ইনষ্ট্ৰুমেণ্টছ কনচাৰ্ণ তাৰপিছত আছে প্ৰটকল প্ৰটকল মিনছ প্ৰটকলছ টু দিছ কনভেনশ্যন এইটো কনভেনশ্যনৰ যিখিনি প্ৰটকল আছে সেইটো প্ৰটকলক বুজাইছে দেন কামছ আৰ্টিকল টু আৰ্টিকল টুৱে কিছুমান জেনেৰেল অব্লাইগেশ্যনছ প্ৰভাইড কৰিছে জেনেৰেল মানে সাধাৰণ জেনেৰেল জেনেৰেল ৰেছপঞ্চিবিলিটি ডিউটিজ বা অব্লাইগেশ্যন বুলি ক'ব পাৰি বেটাৰ ৱৰ্ড হ'ব অব্লাইগেশ্যনছ জেনেৰেল অব্লাইগেশ্যনছ প্ৰভাইড কৰিছে চ' কি অব্লাইগেশ্যন প্ৰভাইড কৰিছে ফাৰ্ষ্ট অফ অল দ্য পাৰ্টি শ্বেল টেক এপ্ৰপ্ৰিয়েট মেজাৰ্ছ ইন একৰ্ডেঞ্চ উইথ দ্য প্ৰভিজনছ অফ দিছ কনভেনশ্যন পাৰ্টি শব্দটো ইউজ কৰিছে যে পাৰ্টিছৰ কিছুমান অব্লাইগেশ্যন ৰেছপঞ্চিবিলিটি বা ডিউটিজ আছে কি ৰেছপঞ্চিবিলিটিজ ডিউটিজ শ্বেল টেক এপ্ৰপ্ৰিয়েট মেজাৰ্ছ কিছুমান মেজাৰ্ছ ল'ব লাগিব এপ্ৰপ্ৰিয়েট মেজাৰ্ছ ইন একৰ্ডেঞ্চ উইথ দ্য প্ৰভিজন অফ দিছ কনভেনশ্যন এই কনভেনশ্যনটোৰ প্ৰভিজনৰ মতে কিছুমান মেজাৰ্ছ ল'ব লাগিব অফ দ'জ প্ৰটকলছ নট অনলি কনভেনশ্যন বাট প্ৰটকলছটোৰ মতেও ইনফৰ্চ টু উইচ ডি আৰ পাৰ্টি টু প্ৰটেক্ট হিউমেন হেল্থ এণ্ড এনভাইৰনমেণ্ট এগেইনষ্ট এডভাৰ্ছ এফেক্টছ অফক'ৰ্ছ মেজাৰ্ছখিনি ৰিলেট কৰিব যোনখিনি এডভাৰ্ছ এফেক্ট হয় হিউমেনৰ ওপৰত আৰু লাইকলি টু ৰিজাল্ট ফ্ৰম হিউমেন এক্টিভিটিছ উইচ মডিফাই লাইকলি টু মডিফাই দ্য অজন লেয়াৰ অজন লেয়াৰৰ কাৰণে প্ৰটেকশ্যনৰ কাৰণে এপ্ৰপ্ৰিয়েট মেজাৰ্ছ ল'ব যোনখিনি মেজাৰ্ছ হ'ব ইন একৰ্ডেঞ্চ উইথ দিছ কনভেনশ্যন অন দ্য প্ৰটকল জেনেৰেল অব্লাইগেশ্যনৰ পইণ্টটোৱে প্ৰভাইড কৰিছে টু দিছ এণ্ড দ্য পাৰ্টিচিয়েল ইন একৰ্ডেঞ্চ উইথ দ্য মিনছ উইথ দ্য মিনছ এট দেয়াৰ ডিছপ'জেল এণ্ড দেয়াৰ কেপেবিলিটিজ তেওঁলোকৰ কেপেবিলিটিছৰ মতে কি কি কৰিব কোঅপাৰেট কৰিব ফাৰ্ষ্ট থিং হৈছে কোঅপাৰেট বাই মিনছ অফ ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ ৰিচাৰ্চ এণ্ড ইনফৰমেশ্যন এক্সচেঞ্জ ইন অৰ্ডাৰ টু বেটাৰ আণ্ডাৰষ্টেণ্ড এণ্ড হেজেষ্ট এফেক্ট এফেক্টছ অফ হিউমেন এক্টিভিটিজ অন দ্য অজন লেয়াৰ এণ্ড দ্য এফেক্ট অন হিউমেন হেল্থ ইন দ্য এনভাইৰনমেণ্ট ফ্ৰম মডিফিকেশ্যন অফ অজন লেয়াৰ চ' ফাৰ্ষ্ট অফ অল কি কৰিব কোঅপাৰেট কৰিব কি ৱৰ্ডটো ইয়াত ইউজ হৈছে কোঅপাৰেট ইয়াৰ কিছুমান কিৱৰ্ড আছে যোনখিনি মনত ৰাখিলে চেণ্টেঞ্চটো বনাই লিখিব পৰা যাব মেইন যোনটো কনচেপ্ট বুজাইছে ফাৰ্ষ্ট অফ অল কোঅপাৰেট কৰিব বাই মিনছ অফ ছাইন ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ ৰিচাৰ্চ এণ্ড ইনফৰমেশ্যন এক্সচেঞ্জ চ' ফাৰ্ষ্ট পইণ্টত ইম্পৰ্টেঞ্চ দিয়া হৈছে ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ ৰিচাৰ্চ এণ্ড ইনফৰমেশ্যন এক্সচেঞ্জ মানে ৰিচাৰ্চবিলাকৰ ওপৰত অজন লেয়াৰৰ যোনটো ইম্পেক্ট আছে এফেক্ট আছে এইবিলাকৰ ওপৰত কৰা ৰিচাৰ্চ বা ষ্টাডি যোনটো কোৱা যায় চাইণ্টিফিক ৰিচাৰ্চ সেইকাৰণে সেইটোকে কোৱা আছে ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ ৰিচাৰ্চ এণ্ড ইনফৰমেশ্যন এক্সচেঞ্জ ইনফৰমেশ্যন এক্সচেঞ্জ মানে ইনফৰমেশ্যনটো শ্বেয়াৰ কৰা এখন কাণ্ট্ৰি আন এখন কাণ্ট্ৰিৰ লগত ইনফৰমেশ্যন অজন বা টু শ্বেয়াৰ কৰা অজন লেয়াৰ ডিপ্লেশ্যন ৰিলেটেড
information in order to better understand and assess the effect of human activities on ozone layer. Ki kar the information kine darkar human activities ami kor activities bilakor dara ozone layer to kene ke affect hoy ozone layer to kene ke data destruction hoy ozone layer to kene ke amar activities bilake kene ke ozone layer to affect kore he ami amar activities kine observe korbo lagibo and the effect on human health aru tar dara amar activity dara to ozone layer to depletion hoy plus ozone layer depletion or falat human health ba environment as a whole হল তার ওপর কি এফেক্ট হয় সেইটো অবজার্ভ করব লাগিব ফ্রম মডিফিকেশন অফ দ্য অজন লেয়ার দেন বিয়ে প্রভাইড করেছে অ্যাডাপ্ট অ্যাপ্রোপ্রিয়েট দেখেছিলাম সো ফার্স্ট অফ অল আমি বুঝলো কোঅপারেশন সিস্টেমেটিক অবজারভেশন রিসার্চ এন্ড ইনফরমেশন এক্সচেঞ্জ কিহৰ রিলেটেড অজন হিউম্যান এক্টিভিটিস বিলাক রিলেটেড যোনটো অজন লেয়ার আৰু অজন লেয়ার এফেক্ট যোনটো হিউম্যান হেলথ বা এনভাইৰনমেণ্টৰ ওপৰত আছে দেন ছেকেণ্ড চাব লাগিব এডপ্ট এপ্ৰপ্ৰিয়েট লেগিছলেটিভ ফৰ এডমিনিষ্ট্ৰেটিভ মেজাৰ্ছ লেগিছলেটিভ এডমিনিষ্ট্ৰেটিভ লেগিছলেটিভ মানে যোনটো ল বনোৱা যায় আৰু এডমিনিষ্ট্ৰেটিভ মানে এডমিনিষ্ট্ৰেটিভ যোনটো এডমিনিষ্ট্ৰেটৰ কেনেকৈ কৰিব লাগে ৰেগুলেটৰী মেজাৰ্ছ মানে কেনেকৈ এনফৰ্চ কৰিব লাগে বা কেনেকৈ ইমপ্লিমেণ্ট কৰিব লাগে সেইটো হ'ল এডমিনিষ্ট্ৰেটিভ চ' দুইটা লেগিছলেটিভ বা এডমিনিষ্ট্ৰেটিভ মেজাৰ্ছ ল'ব লাগিব মানে এক্ট পাছ কৰিব লাগিব নিজৰ ডমেষ্টিক হেৰি এক্ট and cooperate in harmonizing appropriate policies to control aru cooperate in harmonizing appropriate our policy frame korbo lagibo appropriate policies bilak policy frame korbo lagibo to control limit or reduce or prevent reduce control limit reduce or prevent human activities control kara limit kara reduce kara komua ba prevent kara ki prevent korbo lagibo human activities amar je kin activities under this restriction or control should be found that these activities have junkin kinu kada activities junkin activities se ozone upor ki bada bad effect pore activities ni ami কন্ট্রোল করব লাগবে লিমিট করব লাগবে রিডিউস করব লাগবে বা প্রিভেন্ট করব লাগবে তার কারণে আমার কিছুমান লেগিসলেটিভ বা এডমিনিস্ট্রেটিভ মেজার্স লাগিব যাতে আমি কোঅপারেট করব পারো বা অ্যাপ্রোপ্রিয়েট পলিসিস বিলাক আমি নেব পারো সো ফর এক্সাম্পল এনভায়রনমেন্টাল যেখানে কনভেনশনস আছে বা ট্রিটিস আছে এনভায়রনমেন্টাল নয় ইন্টারন্যাশনাল যেখানে কনভেনশন বা ট্রিটিস মানে এগ্রিমেন্ট বিলাক থাকে যেগুলো থাকে ইন্টারন্যাশনাল এগ্রিমেন্ট মানে স্টেট বিলাকৰ মাজত যেগুলো এগ্রিমেন্ট হয় এইবিলাক ইটসেলফ এনফোর্সিবল নহয় এখন স্টেটত এইবিলাক এগ্ৰিমেণ্ট কাইণ্ড অফ সেইকাৰণে নিজে এনফৰ্চ কৰিব নোৱাৰিম ফৰ এক্সাম্পল ইণ্ডিয়াত যোনটো ষ্টকহোম ডিক্লেৰেশ্যন হৈছিল তাৰপৰা যিখিনি তাৰ যিখিনি প্ৰভিজন আছে সেই প্ৰভিজনখিনি ইমপ্লিমেণ্ট কৰিবলৈ হ'লে ইণ্ডিয়া এনভাইৰনমেণ্টেল প্ৰটেকশ্যন এক্ট 1986 ৱাটাৰ এক্ট এয়াৰ এক্ট সেইবিলাক এক্ট ইনেক্ট কৰিছিল ইনেক্ট কৰি সেইবোৰ বস্তু ইমপ্লিমেণ্ট কৰিছিল ইটছেল্ফ ইণ্টাৰনেশ্যন ষ্টকহোম ডিক্লেৰেশ্যনখন ইটছেল্ফ ইণ্ডিয়াত এপ্লিকেবল নাছিল তাৰ কাৰণে কিছুমান এপ্ৰপ্ৰিয়েট ডমেষ্টিক লেগিছলেশ্যনৰ দৰকাৰ সো সেইটোকে কৈছে এপ্ৰপ্ৰিয়েট লেগিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ মেজাৰ্ছ ল'ব লাগিব প্ৰত্যেকখন কাণ্ট্ৰিয়ে দেন পইণ্ট চিয়ে প্ৰভাইড কৰিছে কোঅপাৰেট ইন দ্য ফৰ্মুলেশ্যন অফ এগ্ৰিড মেজাৰ্ছ কিছুমান মেজাৰ্ছ ল'ব লাগিব সেইবিলাক ফৰ্মুলেট কৰিবলৈ কাৰণে তাৰ লগত কোঅপাৰেট কৰিব লাগিব প্ৰচিডিউৰ্ছ এণ্ড ষ্টেণ্ডাৰ্ডছ কিছুমান প্ৰচিডিউৰ ল'ব লাগিব বা ষ্টেণ্ডাৰ্ডছ ছেট কৰিব লাগিব ষ্টেণ্ডাৰ্ডছ লিমিটছ ছেট কৰিব লাগিব মেজাৰ্ছ ল'ব লাগিব প্ৰচিডিউৰ ফ'ল' কৰিব লাগিব ফৰ দ্য ইমপ্লিমেণ্টেশ্যন অফ দিছ কনভেনশ্যন সেই কনভেনশ্যনখন ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে ফৰ এক্সাম্পল প্ৰথমতে কি হৈছিল মেজাৰ্ছ প্ৰচিডিউৰ্ছ এণ্ড ষ্টেণ্ডাৰ্ডছ ফৰ এক্সাম্পল এপ্ৰপ্ৰিয়েট লেগিছলেশ্যন লেগিছলেশ্যন লেগিছলেটিভ মেজাৰ্ছ লোৱা এডমিনিষ্ট্ৰেটিভ মেজাৰ্ছ লোৱা সেইখিনিও পাৰে মেজাৰ্ছৰ ভিতৰতে যোনখিনি মেজাৰ্ছ লৈ আমি সেই কনভেনশ্যনখন ইমপ্লিমেণ্ট কৰিব পাৰি চ' cooperate in the formulations of agreed measures, procedures and standards for the implementation of convention with a view to adopt of protocols and annexures. Jate protocols and annexures bilaku adopt korbo pari ta kane measures to bolibo. For example, ekhon legislation jodi pass kore domestic legislation ekhon pass kore jodi hey convention kon implement kora kane nijor state ekhon state eti tahole hetu eta measures er bitore poribo, procedures er bitore poribo ba standards er bitore poribo. Jodi eta cooperate korise চেষ্টা কৰিবলৈ কাৰণে যাতে কনভেনশ্যনখন ইমপ্লিমেণ্ট কৰিব পাৰে দেন আছে পইণ্ট ডি কোঅপাৰেট উইথ কম্পিটিং ইণ্টাৰনেশ্যনেল বডিজ টু ইমপ্লিমেণ্ট এফেক্টিভলি দিছ কনভেনশ্যন এণ্ড প্ৰটকলছ টু উইথ ইয়াৰ পাৰ্টি কোঅপাৰেট উইথ ইণ্টু কম্পিটিং ইণ্টাৰনেশ্যনেল বডিজ নট অনলি নিজৰ লেগিছলেশ্যন পাছ কৰা বাট ইণ্টাৰনেশ্যনেল বডিজবিলাকৰ লগতো কোঅপাৰেট কৰা ইণ্টাৰনেশ্যনেল কিছুমান বডিজ থাকে তাৰ লগতো কোঅপাৰেট কৰা টু ইমপ্লিমেণ্ট এফেক্টিভলি দিছ কনভেনশ্যন যাতে এফেক্টিভলি সেই কনভেনশ্যনখন ইমপ্লিমেণ্ট কৰিব পাৰে এণ্ড প্ৰটকলছ তাৰ আণ্ডাৰত থকা প্ৰটকলছবিলাকো টু উইথ ইয়াৰ পাৰ্টি যোনটো আণ্ডাৰত সেইবিলাক পাৰ্টি হয় দেন জেনেৰেল অব্লিগেশ্যনৰ ভিতৰত তিন পইণ্ট থ্ৰীয়ে প্ৰভাইড কৰিছে দ্য প্ৰভিজনছ অফ দিছ কনভেনশ্যন চাইল ইন নো ৱে এফেক্ট দ্য ৰাইটছ অফ পাৰ্টিজ টু এডপ্ট ইন একৰ্ডেন্স টু ইণ্টাৰনেশ্যনেল ল' ডমেষ্টিক মেজাৰ্ছ এডিশ্যনছ টু দোজ ৰেফাৰ টু প্ৰেগ্ৰাফ ওৱান এণ্ড টু প্ৰেগ্ৰাফ ওৱানৰ টুৰ এডিশ্যনত আৰু বেলেগ কিছুমান যদি ডমেষ্টিক মেজাৰ্ছ থিয়েটে ল'বলৈ বিচাৰে তেতিয়াহ'লেও কনভেনশ্যনখনে ল'ব দিব পাৰিব পাৰে কনভেনশ্যন চাইল ইন নো ৱে এফেক্ট এফেক্ট নকৰে দ্য ৰাইট অফ পাৰ্টিজ পাৰ্টিৰ এটা ৰাইট আছে ডমেষ্টিক মেজাৰ্ছ ল'বলৈ কাৰণে ইন এডিশ্যন টু দোজ referred in paragraph 1 and 2 above nor shall they affect additional domestic measures already taken by party or additional domestic measures to already labo pare provided that these measures are not incompatible with the obligations under this convention then comes point 5 of course application of this article shall be based on relevant scientific and technical considerations aro apply articles bill to application to based hobo lagibo relevant scientific and technical consideration upor mane legislative measures administrative measures sibrage
মেজৰ্ছ লওক, সেইবিলাক মেজৰ্ছৰ বিহাইণ্ডত কিছুমান চাইণ্টিফিক আৰু টেকনিকেল অবজাৰ্ভেশ্যনছ থাকিব লাগিব। নন চাইণ্টিফিক হ'ব নালাগিব বস্তুবিলাক, চব বস্তু চাইণ্টিফিক কনচিডাৰেশ্যনছ বা চাইণ্টিফিক এণ্ড টেকনিকেল কনচিডাৰেশ্যনৰ ওপৰত বেষ্ট হৈ পেলাই হ'ব লাগিব, বিকজ এইটো এটা এনভাইৰনমেণ্টেল ইছ্যু, তাৰ কাৰণে ৰিচাৰ্চ বেছ ষ্টাডি দৰকাৰ। সেইটো ইম্পৰ্টেণ্ট, এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট, চবতে ইউজ আছে চাইণ্টিফিক এণ্ড টেকনিকেল কনচিডাৰেশ্যনছ, চাইণ্টিফিকেলি হ'ব লাগিব। মানে লেজিছলেটিভ বা এক্ট এক্টবিলাক ইনেক্ট কৰাৰ আগতো, লেজিছলেটিভ মেজাৰ্ছ লোৱাৰ আগত বা এক্টবিলাক ইনেক্ট কৰাৰ আগতো চাইণ্টিফিক এক্সপাৰ্ট বা টেকন'লজিৰ হেল্প ল'ব লাগিব, এডভাইচ বা এজিষ্টেঞ্চ ল'ব লাগিব ল মেকাৰ্ছবোৰে, বা তাত ইমপ্লিমেণ্ট কৰিতো সেইটো চাইণ্টিফিকেলি কৰিব লাগিব, সেইটো সেইটো ইম্পৰ্টেণ্ট। দেন কামছ আৰ্টিকল থ্ৰী, আৰ্টিকল থ্ৰীয়ে প্ৰভাইড কৰিছে ৰিচাৰ্চ এণ্ড ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ, ৰিচাৰ্চ কৰা বা ছিষ্টেমেটিক অবজাৰ্ভেশ্যনছ কৰা। পইণ্ট এডনাই প্ৰভাইড কৰিছে, দ্য পাৰ্টিজ আণ্ডাৰটেক এজ এপ্ৰপ্ৰিয়েট টু ইনিচিয়েট ইন কোঅপাৰেট ইন ডাইৰেক্টলি অৰ থ্ৰু কম্পিটেণ্ট ইণ্টাৰনেশ্যনেল বডিজ। পাৰ্টিছে আণ্ডাৰটেক কৰিছে, পাৰ্টিছে এজ এপ্ৰপ্ৰিয়েট যিমান যিমান দূৰলৈকে দৰকাৰ, টু ইনিচিয়েট এণ্ড কোঅপাৰেট, ইনিচিয়েট কোঅপাৰেশ্যন কৰা, কোঅপাৰেট ডাইৰেক্টলি অৰ থ্ৰু কম্পিটেণ্ট ইণ্টাৰনেশ্যনেল বডিজ, দ্য কণ্ডাক্ট অফ ৰিচাৰ্চ এণ্ড চাইণ্টিফিক এজেচমেণ্ট, ৰিচাৰ্চৰ চাইণ্টিফিক এজেচমেণ্ট কৰিব লাগিব ষ্টেটবিলাকে, এটা ফিজিকেল এণ্ড কেমিকেল প্ৰচেছেছ এট মে এফেক্ট দ্য অজন লেয়াৰ, কিহৰ ওপৰত সিহঁতে ৰিচাৰ্চ কৰিব লাগিব, সেই ছাবজেক্টকেইটা দিয়া আছে, ফাৰ্ষ্ট অফ অল সিহঁতে ৰিচাৰ্চ কৰিব লাগিব ফিজিকেল বা কেমিকেল প্ৰচেছবিলাকৰ ওপৰত, ফিজিকেল আৰু কেমিকেল কি প্ৰচেছ প্ৰচেছবিলাকৰ ওপৰত, ডেট মে এফেক্ট দ্য অজন লেয়াৰ, যোনবিলাকে অজন লেয়াৰটো এফেক্ট কৰিব পাৰে সেই প্ৰচেছবিলাকৰ ওপৰত সিহঁতে ষ্টাডি কৰিব লাগিব। দেন বি দ্য হিউমেন হেল্থ এণ্ড আদাৰ বায়'লজিকেল এফেক্টছ, মানুহৰ ওপৰত থকা এফেক্টটো বা বায়'লজিকেল এফেক্টছ মানে লিভিং বিংছবিলাকৰ ওপৰত, যোনবিলাক জীৱ প্ৰাণী, প্লেণ্টছ বা এনিমেলছ, তাৰ ওপৰত কি এফেক্ট আছে, বা হিউমেন হেল্থ মানুহৰ ওপৰত, মানুহৰ হেল্থৰ ওপৰত কি এফেক্ট আছে, তাৰ ওপৰত ষ্টাডি কৰিব লাগিব। ডিৰাইভিং ফ্ৰম এনি মডিফিকেশ্যন অফ অজন লেয়াৰ, পাৰ্টিকুলাৰলি ড'জ ৰিজাল্টিং ফ্ৰম চেঞ্জেছ ইন দ্য আল্ট্ৰাভায়লেট চ'লাৰ ৰেডিয়েশ্যনছ, ইউ ভি ৰেডিয়েশ্যনছটো আছে, সূৰ্যৰ পৰা এটা আল্ট্ৰাভায়লেট ইউ ভি ৰেডিয়েশ্যন আৰ্টত পৰে, এই ৰেডিয়েশ্যনটো ডাইৰেক্টলি নপৰিবলৈ কাৰণে তাত এটা লেয়াৰ আছে, সেইটোক কয় অজন লেয়াৰ, যদি লেয়াৰটো থিন হৈ যায়, ঠিক হৈ নাথাকে, তেতিয়াহ'লে ইভি লেয়াৰ লেয়াৰটো বেছিকৈ পৰে, আল্ট্ৰাভায়লেট হাৰ্মফুল আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনটো, সূৰ্যৰ যোনটো ৰেডিয়েশ্যন, তাৰ পৰা হিউমেনৰ কিছুমান স্কিন কেঞ্চাৰ টাইপৰ ডিজিজো হ'ব পাৰে, বা বেলেগ বায়'লজিকেল এফেক্টছো তাৰ থাকিব পাৰে, তাৰ ওপৰত ষ্টাডি কৰিব লাগিব, সেইটো কিহে বুজাইছে, হেভিং বায়'লজিকেল এফেক্টছ, তাৰ পৰা কি বায়'লজিকেল, সেইটো কয় আল্ট্ৰাভায়লেট ভায়লেট চ'লাৰ ৰেডিয়েশ্যন, সূৰ্যৰ যোনটো অতি পেঙুনীয়া ৰশ্মি, সেইটো কাহমেত কয় ইউ ভি বি। দেন আৰু এটা ফাৰ্ষ্ট বি এ বি চি, চিয়ে কি প্ৰভাৱ গৈছে, কিহৰ ওপৰত ষ্টাডি কৰিব লাগিব, ক্লাইমেট এফেক্টছ, ক্লাইমেটৰ ওপৰত কি এফেক্টছ হয়, ডিৰাইভিং ফ্ৰম এনি মডিফিকেশ্যন অফ দ্য অজন লেয়াৰ, অজন লেয়াৰৰ ফলত ক্লাইমেটটোৰ ওপৰত কি এফেক্ট হয়, ক্লাইমেট এজ এ হোল, ডি এফেক্টছ ডিৰাইভিং ফ্ৰম এনি মডিফিকেশ্যন অফ অজন লেয়াৰ এণ্ড এনি কনচিকুৱেঞ্চ কনচিকুৱেণ্ট চেঞ্জেছ ইন ইউ ভি ৰেডিয়েশ্যনছ অন নেচাৰেল এণ্ড চিন্থেটিক মেটেৰিয়েলছ, ইউ ভি ৰেডিয়েশ্যনৰ যোনটো চেঞ্জেছ বা ইম্পেক্ট হয়, সেইটো নেচাৰেল বা চিন্থেটিক মেটেৰিয়েলৰ ওপৰত কি ইম্পেক্ট হয়, যিখিনি মেটেৰিয়েল মেন কাইণ্ডৰ কাৰণে ইউজফুল হ'ব তাৰ ওপৰত ষ্টাডি কৰিব লাগিব। দেন ই ছাবষ্টেঞ্চেছ প্ৰেক্টিচেছ প্ৰচেছেছ এণ্ড এক্টিভিটিজ ডেট মে এফেক্ট দ্য অজন লেয়াৰ এণ্ড দেয়াৰ কিউমুলেটিভ এফেক্টছ, ছাবষ্টেঞ্চবিলাক প্ৰেক্টিছবিলাক প্ৰেক্টিছ হিউমেন এক্টিভিটিজবিলাক বা প্ৰচেছেছ বা এক্টিভিটিজবিলাক মানুহে কৰা এক্টিভিটিজবিলাকে অজন লেয়াৰৰ ওপৰত এফেক্ট কৰে, বা ছাবষ্টেঞ্চেছ যিবিলাক বস্তুৱে যিবিলাক ছাবষ্টেঞ্চে ফৰ এক্সাম্পল চি এফ চি গ্ৰীণ হাউছ গেছেছ বা সেইবিলাকে, বা প্ৰেক্টিছবিলাক মানুহৰ মাজত, আমাৰ মাজত যিবিলাক প্ৰেক্টিছ আছে, ভেহিকল এমিশ্যনছ যেনেকৈ কৰোঁ, অটোমোবাইল ইউজ কৰোঁ, ইণ্ডাষ্ট্ৰি আছে আমাৰ, প্ৰচেছেছ কোনটো প্ৰচেছৰ দ্বাৰা এফেক্ট হ'ব, বা এক্টিভিটিজ ডেট মে এফেক্ট দ্য অজন লেয়াৰ এণ্ড দেয়াৰ কমিউনিটি এফেক্ট, আৰু তাৰ কি এফেক্টছ থাকে, তাক কেনেকৈ ঠিক কৰিব পাৰি, তাৰ ওপৰত ষ্টাডি বা ৰিচাৰ্চ কৰিব লাগিব। দেন এফে প্ৰভাইড কৰিছে অল্টাৰনেটিভ ছাবষ্টেঞ্চেছ এণ্ড টেকন'লজিজ, তাৰ বিকল্প কি ছাবষ্টেঞ্চ আছে যোনটো আমি ইউজ কৰিব পাৰোঁ, বা বিকল্প কি টেকন'লজি আছে যোনটোৰ দ্বাৰা আমি অজন লেয়াৰটো বচাব পাৰোঁ ডিষ্ট্ৰাকশ্যনৰ পৰা, তাৰ হিউমেন আৰু এনভাইৰনমেণ্টৰ ওপৰত থকা এফেক্টটোৰ পৰাও বচাব পাৰোঁ, ছেভ কৰিব পাৰোঁ, চ' অল্টাৰনেটিভ ৱেইজ বিকল্প বিচাৰিব লাগিব। দেন কামছ যি ৰিলেটেড টু ছ'চিয়েল ইকনমিক মেটাৰ্ছ, বা ছ'চিয়েল ইকনমিক মেটাৰ্ছবিলাকৰ ওপৰত ষ্টাডি কৰিব লাগিব, ছ'চিয়েল বা ইকনমিক মেটাৰ্ছবিলাক ওপৰতো ৰিচাৰ্চ কৰিব লাগিব, এণ্ড এন এজ ফাৰ্ডাৰ এলাবৰেটেড ইন এক্সট্ৰা ৱানত এণ্ড টু, আৰু সেইবিলাকৰ ওপৰত ষ্টাডি কৰিব লাগিব যিবিলাক এনেকচাৰ্ছ ৱান আৰু টুত প্ৰভাইড কৰা হৈছে, তাৰ ওপৰত ষ্টাডি কৰিব লাগিব ফাৰ্ডাৰ। পইণ্টটোৱে প্ৰভাইড কৰিছে, দ্য পাৰ্টিজ অনাৰটেক টু প্ৰম'ট অৰ এষ্টাব্লিছ, পাৰ্টিছবিলাকে এষ্টাব্লিছ কৰিব বিচাৰে বা প্ৰম'ট কৰিব বিচাৰে এজ এপ্ৰপ্ৰিয়েট ডাইৰেক্টলি অৰ থ্ৰু কম্পিটিং ইণ্টাৰনেশ্যনেল বডিজ এণ্ড টেকিং ফুল্লি ইন টু একাউণ্ট ইন নেশ্যনেল লেগিছলেশ্যন, নেশ্যনেল লেগিছলেশ্যনৰ দ্বাৰা এণ্ড ৰিলিভেণ্ট অন কৰিং এক্টিভিটিজ এট বহুত নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেল, নট অনলি নেশ্যনেল লেগিছলেশ্যন বাট ইণ্টাৰনেশ্যনেল কিছুমান এক্টিভিটিজ যোনবিলাক নেশ্যনেল বা ইণ্টাৰনেশ্যনেল লেভেলৰ হ'ব পাৰে তাৰ দ্বাৰাও জইণ্টৰ কম্প্লিমেণ্টাৰী জইণ্টকৈ কৰা, চব ষ্টেডিয়ে কৰা বা কম্প্লিমেণ্টাৰী প্ৰগ্ৰামছ ফৰ ছিষ্টেমেটিক অবজাৰ্ভেশ্যন, ছিষ্টেমেটিক অবজাৰ্ভেশ্যনৰ কাৰণে প্ৰগ্ৰামছবিলাক ইনিচিয়েট কৰা, অফ দ্য ষ্টেট অফ অজন লেয়াৰ এণ্ড আদাৰ ৰেলিভেণ্ট পেৰামিটাৰ্ছ এজ চেলিব্ৰেটিজ ইন একশ্যন ওৱান এণ্ড একশ্যন টু, আমি যিখিনি কৰিব লাগে সেইখিনি কৰিব লাগিব। দেন কামছ থ্ৰী, দ্য পাৰ্টিছ অনাৰটেক টু কোঅপাৰেট ডাইৰেক্টলি অৰ থ্ৰু কম্পিটিং ইণ্টাৰনেশ্যনেল বডিজ ইন এনজৰিং দ্য কালেক্টিভ ভেলিডেশ্যনছ এণ্ড ট্ৰেন্সমিশ্যন অফ ৰিচাৰ্চ এণ্ড অবজাৰ্ভেশ্যনেল ডেটা থ্ৰু এপ্ৰপ্ৰিয়েট ৱৰ্ল্ড ডেটা চেণ্টাৰ্ছ
in red regular and timely fashion. So data black transmit korai khon state ke bazari research kore ba ki research kore ba pai he data to anekhon state loi through international medium transmit kora transmission of data ne information to khon state or pra anekhon state loi jo it important it he warning screen kore paribo regular or timely fashion time mote regularly kora tor prat important state ase data black collect kora. Then article 4 provide kori se cooperation in the legal, scientific and technical fields. Legal, legal means law. Law, kinu ka banabo. Scientific, science and technical fields. Technical, technology. Sintu pozai se. Tar fields hot kinu ka cooperate kori state bilage. Tar prat article 4. Point 1 provide kori se the parties shall facilitate and encourage the exchange of scientific, technical, socio-economic, commercial and legal information relevant to this convention as further elaborated in annexure to parties will like facilitate by exchange information exchange kora mane transmission type of scientific and information scientific information first thing second technical information like third socio-economic yeah socio-economic society by economical of impact ki hoy tar broad ba commercial ba legal information law related information relevant to this convention and relevant to black information taking information, facilitate and encourage exchange group, information transmission money. Then NASA's information shall be supplied to bodies agreed by the parties. Hey, information kini at a body supply kora hobo. Sinto body party bilake agree kora hobo. Ito part ito body kami information kini supply korem. Ito kya information exchanged. Any such body receiving information agreed as confid regarded as confidential. Sinto body jodi kono bada body din kathona information receive kore. As agreed by the parties, here the key information first of all confidential. Confidential means secret. Secret means black monster dini di bo. By the supplying parties shall ensure that the confidential by the supplying parties shall ensure that the information is not disclosed. Information to confidential rakha means to disclose no kora means so baki koi nidia. First of all, at the first thing, the information you receive kora data information confidential rakhi bo, secret rakhi bo. Then. And shall aggregate it to protect this confidentiality before it is made available to all the parties. Hey information khini belak parties sok protect parties sok available korar agot confidential rakhibo tabishal available koribo. Then do the parties shall cooperate consistent with their national law parties bilake nijor national law logot consistent bostu bilak cooperate koribo regulations and practices and take into account in particular the needs of the developing countries developing countries bilakok financial assistance or dorkar by the developed countries etu ekase needs of the developing countries in promote korat directly or through competent international bodies the development and transfer of technology knowledge tinkini develop kora ba transfer kora jekini technology ba knowledge se tat so we cooperate koribo say cooperation to keyword ase yet such cooperation shall be carried on particularly through kenike cooperation to kora jabo tadikini means ba ways di ase a it will provide kore facilitation of acquisition of alternative technologies by other parties facilitations of acquisition of alternative technology black parties the alternative technology la hetu discuss koribo provisions of information on alternative technology and equipment and supply of special manuals or guides to them by special manuals by guides black supply group can still and consider the supply necessary equipment and facilities necessary equipment by facility black supply koribo for research and systematic observation so the research or systematic observation er karone kisuma necessary equipment by facility can country provide koribo pare the appropriate training of scientific and technical personnel jokin personnel jokin manuh hai scientific or technical kaam koribo research koribo hi hota training kenge koribo train kenge koribo tar kane state cooperate koribo ikhane ikhana logot cooperation important then article 5 provide kore se transmission of information transmission and transfer by exchange of information the parties shall transmit through the secretariat or dara transmit koribo to the conference of the parties established under article 6 Sunjana Article 600 established cross information on measures adopted by them in the implementation of these conventions. Information like share kuribo mani transmit kuribo. Them in the implementation of the convention and the protocols to which they are party in such from and such intervals. Inuka from by intervals or mani time period as the meeting of the parties meeting on chintu dihade relevant bhabe. So transmission of information. A heading to a gudiya katha kini koi. Iman deeply zabana lagi. Heading is enough. Transmission of information. Then article 6 provide kore se conference of the parties a conference of the parties is hereby established parties bilak ra ta conference yet established kora hol the meeting of the conference of the parties shall be convened by the secretary designated on an interim basis in article 7 then from the conference of the parties pro pra baki skin articles se ekini next video discuss kori adoption and amendment of annexes settlement of disputes signatures aur bahut ase ekini next class next
video discuss cream. It's already 34 minutes. Thank you. Thanks for watching. Please do not forget to subscribe.